দেশত আছে এখন শিশু শ্রম আইন আৰু এই শিশু শ্রম আইনক কিন্তু বুঢ়া আঙুলি দেখুৱাই একাংশ শিশু শ্রমিকক বিভিন্ন কামত ব্যৱহাৰ কৰি আহিছে। নগাঁৱত এটি শিশু শ্রমিকক এনে ধৰণৰ অত্যাচাৰে কৰা হল। মালিকে ভৰি মালিশ নকৰাৰ বাবে এই শিশু শ্রমিকটোক অত্যাচাৰ কৰিছে আৰু 500 টকা দি ঘৰলৈ পঠিয়াই দিছে, কামৰ পৰা বিৰতি দিয়া হৈছে। এই ঘটনা সংঘটিত হৈছে নগাঁৱত। নগাঁৱৰ এটি শিশুৰক মিঠাই দোকানীৰ নিৰ্যাতন, মালিকৰ ভৰি মালিশ নকৰা কামৰ পৰা অব্যাহতি। চহৰৰ মাজমজিয়াৰ আদিত্য নামৰ মিঠাই দোকানৰ এই ঘটনা, বহুদিন খটুৱাই মাত্ৰ 500 টকা দি খেদি দিয়াৰ অভিযোগ। দৰিদ্ৰতাৰ সুযোগ লৈ ন্যূনতম মজুৰিৰে কৰ্মৰত নিয়োগ কৰা হৈছিল এই শিশু শ্ৰমিকক। একাংশ শিশুৰ যুৱকক শোষণ চলাই অহাৰ অভিযোগ উত্থাপিত হৈছে। শিশু শ্ৰমিক আইনকো অৱমাননা। মিঠাই দোকানখনত বিপণীখনৰ স্বত্বাধিকাৰীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় লোকে। আৰু ইয়াৰ অধিক জনাৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ নগাঁৱৰ সংবাদদাতা টমাছ ভূঞাৰ সৈতে। টমাছ, আপোনাৰ কাষলৈ আহিছোঁ। শিশু শ্ৰমিক আইনখনক যেনেধৰণে অৱমাননা কৰি এই মিঠাই দোকানী অৰ্থাৎ স্বত্বাধিকাৰীয়ে, আদিত্য নামৰ মিঠাই দোকানখনৰ স্বত্বাধিকাৰীয়ে যেনেধৰণৰ এক ঘটনা সংঘটিত কৰিছে তাক লৈ এতিয়া এক চাঞ্চল্যৰ সৃষ্টি হৈছে। বিভিন্নজনে মত পোষণ কৰিছে যে এতিয়াও কিন্তু শিশু শ্ৰমিকক ব্যৱহাৰ কৰি আহিছে একাংশ লোকে। টমাছ, ৰাজ্যত বাৰে বাৰে নিৰ্যাতনৰ বলি হৈ আহিছে একাংশ অসমীয়া যুৱক যুৱতী, অনা অসমীয়া ব্যৱসায়ীৰ হাতত। নগাঁওটো কিন্তু ব্যতিক্ৰম নহয়। নগাঁওটো, নগাঁৱৰ মাজমজিয়া এখন মিঠাই দোকান, আদিত্য মিঠাই দোকান, আদিত্য ব্যৱসায় প্ৰতিষ্ঠানৰ যিগৰাকী মালিক, যিগৰাকী স্বত্বাধিকাৰী, স্বত্বাধিকাৰীগৰাকী নিৰ্যাতনৰ বলি হ'বলগীয়া হ'ল নগাঁৱৰ এগৰাকী কিশোৰ, এগৰাকী অসমীয়া কিশোৰৰ ওপৰত চলা নিৰ্যাতন। ইয়াতে ক্ষান্ত থকা নাছিলে যিগৰাকী স্বত্বাধিকাৰী, স্বত্বাধিকাৰীগৰাকীয়ে তেখেতক বিপণী হৈ কাম কৰাৰ উপৰিও তেখেতৰ যি ঘৰৰ যি কাম আছে সেই ঘৰৰ কামতো কিয় নিয়োজিত কৰিছিলে, যি বাচন আছিলে, যি খোৱা বাচন আছিলে খোৱা বাচন তেওঁ তেখেতক চাফা কৰিব লগাইছিলে, আৰু তাতকৈ এখোপ চৰি অসমীয়া যিগৰাকী যুৱক, অসমীয়া যিগৰাকী কিশোৰগৰাকীক আজি নিয়োজিত কৰিছিলে ভৰি মালিশ কৰিবলৈ। স্বত্বাধিকাৰীগৰাকীয়ে কৈছিল যে তেওঁ ভৰি মালিচ কৰিব লাগে, স্বত্বাধিকাৰীগৰাকীও কৰিব লাগে, স্বত্বাধিকাৰী পত্নীও কৰিবলৈ ভৰি মালিচ কৰিব লাগে বুলি কৈছিলে। আৰু সেই কথাত কিশোৰগৰাকীনো মান্তি হোৱা নাছিলে। আৰু সেই কথাটোৰ কাৰণে যিগৰাকী কিশোৰ, খাতি খোৱা যিগৰাকী অসমীয়া কিশোৰ, অসমীয়া কিশোৰগৰাকী নিৰ্যাতনৰ বলি হ'বলগীয়া হ'ল মিঠাই দোকান, আদিত্য মিঠাই দোকানখনৰ স্বত্বাধিকাৰীৰ হাতত। কিন্তু এইখিনি এটা কথা ক'ব লাগিব যে বাৰে বাৰে কিয় বাৰে বাৰে অনা অসমীয়া ক'ত সাহস পায় যে অসমীয়া কিশোৰীক বা যুৱক যুৱতীক এইদৰে নিৰ্যাতনৰ বলি কৰিবলৈ ক'ত সাহস পায়, কাৰ সাহসত বলিয়ান হৈ পেলাই তেওঁ সিহঁতে এই ধৰণৰ অসমীয়া যুৱক যুৱতীক সবিশেষ জনোৱাৰ বাবে। আৰু নিশ্চয়কৈ এতিয়া বিভিন্ন মহলত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু এনেধৰণে শিশু শ্ৰমিক ব্যৱহাৰ কৰি আহিছিল আদিত্যৰ নামৰ এই চাহৰ দোকানখনে, আৰু এতিয়া যেনেধৰণৰ ব্যৱহাৰ কৰিছে কিশোৰটিক লৈ তাক লৈ এতিয়া বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে।